Hello，কিনে ঢোকার লাগে হানা দেয়। হ্যাঁ সকাল তো জমা করি বলো, অলপ টাইম লাগি গল, কি করিম আৰু, ইমান তো পারা না, যেন তেন 20,000 মান তো গুটাইছো আৰু। কি মিছা কয় আছে তো, কি পুলিশ পুলিশ লগতে ঘুরি আছে তো, মোক কি দেখা দেখা নাই কয় আছে নেকি? তো নাই ঘুরা নাই, কো দে মই ঘরতে আছো, কো তই আগতে তাতে আহি কি কৈছে, তাতে কি অহা নাই, আকৌ তাতে কি পুলিশে পঠাই দিছে তই, কথা নাই, আপনি এনে ভাবিছে কি জানি, কিন্তু মই এনেকুৱা হেৰি গৰমৰ মানুহ যে নাই আৰু নকৰো যে, আপোনাৰ কোৱা মতে মই চলি আছো, তো আপুনি যিমান কব ইমানে মই মানে হেৰি কৰি আছো, গোটাই আছো যিমান পাৰিম সিমান গোটাম বুলি, তো লৰা কাৰণে মই কৰি আছো, তো আপুনি এনেকুৱা উল্টা পুল্টা কথা নকওক না। কালি দিন নহব কি জানি, অলপ মানে কিছুমান লগত আছে কিছুমান লগত নাই, এতিয়া মোক অলপ 2-4 দিন কি টাইম দিয়ক না। 3-4 দিন কেনেকা দিম, তোর লড়াটো মারি পেলাই দিম চাবি, এতিয়া কালি কালি লাস্ট ডেট দিম দেই, তোকে গম পাইছ? নাই এনেকা নকৰক না, মোক 4 দিনৰ ডেট দিয়ক, তেতিয়াই নোৱাৰিলে মই এতিয়া নোৱাৰে নোৱাৰে মই মই নোৱাৰো ইমান 4 দিন তো। আপনার ফোন তো নালাগে, আকো আপনি করাই নাই, তো কেনেকা দিম মই? কৰিব দরকার আছে নাকি, তুমি মেসেজ কৰিব নোৱাৰে? হ্যাঁ হ্যাঁ তুমি মেসেজ কৰিব নোৱাৰে নাকি? মেসেজ করিব মই, ইমান মোবাইল দিয়ে তো খেলাব না জানে ন, মেসেজ করিম করে দিয়ে তো কেনকা পঠাই দিম, আর নম্বর তো মই এই মুখর পড়া দিয়ে দিম বলে ভাবি আছো। মেসেজ করে দে, মেসেজ নলে সাজি দে, তোকে মই ভাল ভাল কথা কই আছো তোকে। হব মই এতে কই কিনে কই কিনে মই মেসেজ করে দে, তো নম্বর তো কই দিম। তই জেনে হলে কি কালি মানে মরে নতে কি লক মানে মই দি দিম, 9-10টা বাজিতে যেনেকা হলে কি তুই টকা লয় আনিবি, নহলে কালি লাস্ট ডেট দিছো মই তোকে। নাই কথা নহব, মই নাজানো, মই মই কথা। হেল্ল' কিলে টকা লয় আনা তুই? হ্যাঁ টকাটো জমা কৰিবলৈ অলপ টাইম লাগি গল, কি কৰিম আৰু, ইমান তো পাৰা নাই, যেন তেন 20,000 মান তো গোটাইছো আৰু। কি মিছা কৈ আছে, তই কি পুলিচ পুলিচ লগতে ঘূৰি আছে তো, মোক কি দেখা দেখা নাই কৈ আছে নেকি? তই নাই ঘূৰা নাই, কো মই ঘৰতে আছো, কত তই আগতে তাতে আহি কি কৈছে, তাতে কি অহা নাই, আকৌ তাতে কথা নাই, আপুনি এনে ভাবিছে কি জানি, কিন্তু মই এনেকুৱা হেৰি গৰমৰ মানুহ যে নাই আৰু নকৰো যে, আপোনাৰ কোৱা মতে মই চলি আছো, তো আপুনি যিমান কব ইমানে মই মানে হেৰি কৰি আছো, গোটাই আছো যিমান পাৰিম সিমান গোটাম বুলি, তো লৰা কাৰণে মই কৰি আছো, তো আপুনি এনেকুৱা উল্টা পুল্টা কথা নকওক না। কালি দিন নহব কি জানি, অলপ মানে কিছুমান লগত আছে কিছুমান লগত নাই, এতিয়া মোক অলপ 2-4 দিন কি টাইম দিয়ক না। 3-4 দিন কেনেকা দিম, তোর লৰাটো মাৰি পেলাই দিম চাবি, এতিয়া কালি কালি লাষ্ট ডেট দিম দেই তোকে, গম পাইছ? নাই এনেকা নকৰক না, মোক 4 দিনৰ ডেট দিয়ক, তেতিয়াই নোৱাৰিলে মই এতিয়া নোৱাৰে নোৱাৰে মই মই নোৱাৰো ইমান 4 দিন তো। নাই আগতে বি কৈছিলে মই তাই এইটো বিহাৰী নম্বৰটো দি দিবি, কৈছে তই এইটো দিয়া নাই আগ কিলে। নাই বিহাৰী নম্বৰটো মই বিচাৰি কিনে পাইছো, কিন্তু মই দিব আপোনাৰ ফোনটো নালাগে, আকৌ আপুনি কৰাই নাই, তো কেনেকুৱা দিম মই? কি কৰিব কৰিব দৰকাৰ আছে নেকি, তই মেছেজ কৰিব নোৱাৰে? মেসেজ করিব মই, ইমান মোবাইল দিয়ে তো খেলাব না জানে ন, মেসেজ করিম করে দিয়ে তো কেনকা পঠাই দিম, আর নম্বর তো মই এই মুখর পড়া দিয়ে দিম বলে ভাবি আছো। মেসেজ করে দে, মেসেজ নলে সাজি দে, তোকে মই ভাল ভাল কথা কই আছো তোকে। হব মই কই কিনে মই মেসেজ করে দে, তো নম্বর তো কই দিম। তই জেনে হলে কি কালি নশটা বাজিতে যেনেকা হলে কি তুই টকা লয় আনিবি, নহলে কালি লাস্ট ডেট দিছো মই তোকে। নাই মই নাজানো, মই মই কথা ইমান কৰিব নাজানো, পইচা দিতো হব লাগে ন, গোটাব লাগে ন। তোর লড়াটো কৈ আছে আমাৰ মোৰ মোৰ বাবাৰ
বাবার ক্ষতি হয় নিজৰ কৈ আছে আকৌ। নাই নাই ভাইটি বাবুৰ ক্ষতি হয়, আপুনি যা ঘটিলে যোনে হেৰি কৰিলেও শান্তি ক্ষতি হয়, মই কত নিজৰ ক্ষতি, নিজৰ ক্ষতি হলেতো মই কুকুৰীকে দুই গাড়ী মান গাই বিক্ৰী কৰি কিনে আনিলো হয় আপোনাক। হব হব তেনেহলে মই মোৰ ল'ৰা এতিয়া পাতি পেলাই দিম, ডাইৰেক্ট ঠিক কৰি দিম। বিহাৰী ল'ৰা বি স্কুল নাই যাবি কৈ দিবি, গম পাইছ? চাৰিদিন টাইম দিয়ক, তাত কৰা নোৱাৰিলে বি মই মই নিজে আপোনাৰ দুত মাতিব তাতে আহিম মই একদম। হেল্ল' আজি যেনেকৈ হ'লে বি টকাটো লৈ আনিবি সোনকালে, 2,00,000-3,00,000 যিমান হ'ব, নহ'লে এতিয়াৰ পৰা ফোন নাই কৰিবি, এইটো নম্বৰতে বি কণ্টেক্ট নাই কৰিবি, মই বি নাই কৰিম, তোৰ ল'ৰাকে পঢ়াবি যাবি, গম পাইছ? এনেকুৱা নকওক নকওক, মই বিচাৰি আছো মানে কৈ আছো, কালি যে কৈছিলো আপোনাক, ইমানটো নকৰক, মই দুটা আছো নহয়, মই কৰি আছো, মই বি দুখীয়া মানুহ, কোনো দিব নামানে, ধাৰ পাতি দিব নামানে, নিচা নাই হা হা সংযুক্ত হবলৈ চেষ্টা কৰিছো তিনিচুকীয়াৰ ব্যুৰো প্ৰশান্ত খাটোৱালৰ সৈতে। প্ৰশান্ত, আপোনাৰ জৰিয়তে আৰু অধিক তথ্য মই জানিবলৈ বিচাৰিছো। ঘটনাটো সংঘটিত হৈছে আচলতে 22 তাৰিখে আৰু আজি 30 জুলাই পৰ্যন্ত কোনো ধৰণৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। 12 বছৰীয়া এই ছাত্ৰজনৰ হাহাকাৰ কৰিছে পিতৃ মাতৃয়ে, ইফালে মুকলিকৈ ভাবুকি দিছে অপহৰণকাৰীয়ে, 25,00,000 টকা লাগিব আৰু টকা নিদিলে মাৰি কাটি পেলাই দিম বুলি উল্লেখ কৰিছে এই ছাত্ৰজনক। এতিয়া গোটেই ঘটনাটো তিনিচুকীয়া আৰক্ষীয়ে কেনেধৰণে লৈছে, গতিকে তিনিচুকীয়া আৰক্ষীয়ে এই মুহূৰ্তলৈকে কিবা নহয় কিবা ক্লু লাভ কৰিবলৈ সক্ষম হৈছে নেকি, হৈছেনে? ইতিমধ্যে ফোন কলটোত কেইবাটাও স্থানৰ কথা স্পষ্টকৈ উল্লেখ কৰা হৈছে। প্ৰশান্ত, চাওক আপুনি ঘটনাটো যিহেতু 22 জুলাইতে সংঘটিত হৈছিল আৰু তাৰ পিছত প্ৰথমে বিচাৰ খোচাৰ কৰাত ছাত্ৰজনৰ আত্মীয় বা আন আন লগৰ বন্ধুবৰ্গৰ ঘৰত সকলোতে খবৰ কৰাৰ পিছত যেতিয়া ছাত্ৰজনক বিচাৰি নোপোৱাত পৰিয়ালটোৱে এক প্ৰকাৰে ভাগি পৰিছিল আৰু তাৰ পিছতেই এই অপহৰণকাৰী দলটোৱে পৰিয়ালৰ পিতৃ মাতৃক ফোন কৰি তেওঁলোকে তেওঁলোকৰ পুত্ৰক অপহৰণ কৰা বুলি তেওঁলোকে স্বীকাৰোক্তি প্ৰদান কৰিছিল আৰু তাৰ পিছতেই তেওঁলোকে কৈছিল যে পুত্ৰ অপহৰণৰ বিনিময়ত 25,00,000 টকা তেওঁলোকে পুত্ৰৰ মুক্তিপণ হিচাপে তেওঁলোকক দিব লাগিব বুলি তেওঁলোকে মুকলিকৈ টেলিফোন কৰি পৰিয়ালটোক অৱগত কৰে আৰু তাৰপিছত এক প্ৰকাৰে হাহাকাৰ লাগে এই দৰিদ্ৰ পৰিয়ালটোৰ মাজত আৰু এক প্ৰকাৰে হোৱা ৰোৱা সৃষ্টি হয় আৰু অপহৰণকাৰী দলটোৱে বাপৰি এটাও কথা কৈছিল যে যাতে পৰিয়ালটোৱে কোনো কাৰণত আৰক্ষী কাষ নাচাপে বা আৰক্ষী সহায় নলয় এই কথাখিনিও তেওঁলোকে ভাবুকি প্ৰদান কৰি আছিল আৰু এই সকলোখিনি চোৱাৰ পিছত যেতিয়া ওচৰ চুবুৰীয়া হওক বা বিজ্ঞজনে যেতিয়া পৰিয়ালটোক সকাহ দি আৰক্ষী কাষ চাপিবলৈ কৈছিল তাৰপিছতেই আৰক্ষীৰ সদিয়া আৰক্ষীৰ কাষ চাপিছিল এই পৰিয়ালটোৱে আৰু তাৰপিছত সদিয়া আৰক্ষী সমগ্ৰ ঘটনাৰ তদন্ত নামি পৰিছিল আৰু আমাৰ হাতলৈ যিখিনি শেহতীয়া খবৰ আহিছে যে সমগ্ৰ এই অপহৰণ কাণ্ডৰ ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে 2 জন লোকক আটক কৰি সোধা পোছা অব্যাহত ৰখা বুলি জানিব পৰা গৈছে। যদিও সদিয়া আৰক্ষীয়ে এই সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত কোনো ধৰণৰ মুখ খোলা নাই, হয়তো তেওঁলোকে ক্লু লাভ কৰিছেনে নাই এই কথাখিনি তেওঁলোকে জনোৱা নাই। যদিও কিন্তু এটা কথা ঠিক পাবৰি যে আজি 8টা দিন অতিক্ৰম কৰি গ'ল এজন 12 বছৰীয়া ছাত্ৰ যে নিজ গৃহলৈ বিদ্যালয়ৰ পৰা নিজ গৃহলৈ গৈ থাকোতেই অপহৰণ কৰি লৈ গ'ল দুৰ্বৃত্তই আৰু এই দুৰ্বৃত্তৰ দলটোক উলিয়াব নোৱাৰাটো আচলতে সদিয়া আৰক্ষীৰ এটা বিফলতা বুলি এইখিনি মুহূৰ্তত ক'ব পাৰি কাৰণ 8টা দিন অতিক্ৰম কৰি গ'ল আৰু এনেধৰণৰ ভাবুকি ভৰা হয়তো ফোন কল কোনো অপহৰণকাৰীয়ে আজিলৈকে দিয়া বা নজৰি নাই কিন্তু এই অপহৰণকাৰী দলটোৱে এনেধৰণৰ ভাবুকি ভৰা যিহেতু ফোন কল তেওঁলোকক প্ৰদান কৰি আছে যে বাৰে বাৰে ফোন কৰি আছে যে তেওঁলোকৰ টকা নিদিলে বা তেওঁলোকক মুক্তিপণ নিদিলে ছাত্ৰজনক হত্যা কৰা হ'ব তেওঁলোকে ভাবুকি প্ৰদান কৰি আছে আৰু এই ভাবুকিৰ পিছতে পৰিয়ালটো এতিয়া এক খৰে ভাগি পৰিছে আৰু তেওঁলোক শংকিত হৈ আছে যে তেওঁলোকৰ পুত্ৰ আচলতে হ'ব কি আৰু এই যিটো পৰিয়াল আছে তেওঁলোকে কোনো পধ্যে 25,00,000 টকা যে যোগাৰ কৰি দিব পাৰিব সেয়া অসম্ভৱ বুলি এইখিনি মুহূৰ্তত ক'ব পাৰি। তেওঁ ইতিমধ্যে ফোন কলত স্পষ্টভাৱে কৈছে যে যিকোনো প্ৰকাৰে আমি 20,000 টকা যোগাৰ কৰিছো বুলি তেওঁলোকক ভাষ্যও দিছে টেলিফোনত এই কথাখিনিও কৈছে পিতৃয়ে। গতিকে
এই ঘটনাটোৱে এতিয়া সমগ্র শদিয়াত যথেষ্ট চাঞ্চল্য সৃষ্টি কৰিছে। আৰু লগতে যিটো পাপৰে মই এটা কথা কওঁ যে অসম আৰক্ষী স্মাৰ্ট অসম আৰক্ষীৰ যি নতুন টেকনলজি আহিছে, সেই নতুন টেকনলজিৰ সহায়ত হয়তো এই ছাত্ৰজনক উদ্ধাৰ কৰিব পাৰিলে হলে বা অপহৰণকাৰী সমূহটো উলিয়াবলৈ সক্ষম হল হলে, কিন্তু আজিৰ তাৰিখত সেয়া এক প্ৰকাৰে বিফল বুলি কব লাগিব। যিহেতু আঠটা দিন অতিক্ৰম কৰি গল আৰু তাৰপিছত তিনি চাৰিদিন সময় আৰু বান্ধি দিছে যে 25 লাখ টকা তেওঁলোকক দিবৰ বাবে, যদি নিদিয়ে হত্যা কৰা হব বা মৃত্যুদণ্ড দিয়া হব বুলি তেওঁলোকে ইতিমধ্যেই তেওঁলোকৰ পৰিয়ালক অৱগত কৰিছে। গতিকে এই সময়লৈকে যদি কোনো ক্লু উলিয়াব পৰা নাই বা অপহৰণকাৰী সমূহটোৱে উলিয়াব পৰা নাই, গতিকে নিশ্চয় শদিয়া আৰক্ষীৰ বিফলতা হ'ব, এই বিফলতা হিচাপে চিহ্নিত হৈছে পাপৰি এই সময়লৈকে। স্বাভাৱিকতে প্ৰশান্ত, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি ইতিমধ্যে উল্লেখ কৰিছে অসম আৰক্ষীয়ে বহু নতুন প্ৰযুক্তিও লৈ আহিছে এনেধৰণে অপৰাধীক অভিযুক্ত কৰায়ত্ত কৰিবৰ বাবে, কিন্তু এই পৰ্যন্ত আঠটা দিন পাৰ হ'ল, বাৰম্বাৰ ফোন কৰা হৈছে পিতৃলৈ, মুকলিকৈ ভাবুকি দিছে, তেওঁলোকে যি ধন সেই ধন এতিয়াও দাবী কৰি আছে, 25 লাখ টকাৰ ধন নিদিলে হত্যা কৰিম বুলি উল্লেখ কৰিছে, তাৰ পাছতো ক'ৰ পৰা ফোন কৰা হৈছে লোকেশ্যন। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।